আছিল সেইদিনা এটাও ৰাতি ভেঁচাৰ উৰুলি তুষাৰে আছিল হাবি ঘোপ ঘা পেন্ধাৰত একা বেকালি আগুৱাই গৈছিল এজন চাইকেল আৰোহী কলিজা তাত কৰি ঈশ্বৰক চিন্তি পাৰ হ'ব ধৰিলে হাবি দুধাগ ৰাতি এদোপকৈ আগুৱাই গ'ল দুবাহুৰ নম থিয় থিয় ৰাইজান হাবিৰ ভূতৰ কাহিনী শুনিবানে তুমি কম সকলো খুলি নিশাৰ নিস্তব্ধতা ভাঙি কুৰুকি কুৰুকি মনলৈ আহে সেই ভয়াল কাহিনী আগত এটা কোমোৰা বাগৰি হঠাৎ গৈ থকা চাইকেলখন ৰৈ পিছে পিছে এটা চেঁচা বতাহ পাৰ হৈ যেন কোনো আখৰিৰি আত্মাই চুই বিকট শব্দ কৰি এটা চাউৰি গুচি প্ৰচণ্ড হেঁচাত যেন বুকু ফাটি চিটি জগন্নাথৰ হাত ভৰি কঁপিব ধৰিলে যেতিয়া বুকু চকু থকা কণ দেখিলে চাইকেলৰ আগ চকা পাছলৈ ঘূৰিলে হেঁচনিৰ কোৱাত গাৰোজন দুগুণ বাঢ়িলে হঠাৎ মোৰ মনত পৰিল গৰিয়া বেজলৈ ডিঙিত থকা ডলডাল হাতেৰে ধৰিলে ইষ্ট দেৱতাক শৰণ কৰি মন্ত্ৰ উচ্চাৰিলে ঘপসৰি শব্দ এটাই উচাত মাৰি এৰিলে ৰৈ থকা চাইকেলখন আগলৈ চলিলে একে উশাহতে গৈ হাবিৰৰ সিমূৰ পালে ৰাইজান হাবিৰ ভূতৰ কাহিনী শুনিবানে তুমি কম সকলো খুলি ভূতৰ পাল্লাত পৰি সেই নিশা জগন্নাথ আহিল প্ৰথম পিবাচি মাজেদি আহিছো আজি সেই ৰাইজান হাবিৰ আইৰ মুখত শুনা সেই ভূতৰ কাহিনী কেঁকুৰিৰ ভাঁজে ভাঁজে চকু ফুৰাও আজি দেখনে কি জানি ভূতৰ পোৱালি চাৰি চকাৰে ধোঁৱা উৰুৱাই পাৰ হলো আলি স্মৃতিৰ ধূলিয়ে ঢাকিলে সেই ভূতৰ কাহিনী